হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই আজি বগৰীৰ জলা আচাৰৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ। এই আচাৰটো খাবলৈ বহুত ভাল হয়। এতিয়া আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া মই 1 কেজি বগৰী লৈ লৈছোঁ। এই বগৰীখিনি আগতে ধুই পানীখিনি মই শুকুৱাই লৈছিলোঁ। এতিয়া মই এই বগৰীখিনি কাটি লৈ আকৌ এবাৰ 2 ঘণ্টামানৰ বাবে ৰ'দত দি ল'ম। একেদৰে মই জলকীয়াখিনিও ধুই শুকুৱাই লৈছোঁ। এতিয়া মই এইখিনি কাটি ল'ম। এতিয়া মই আচাৰত দিবৰ বাবে প্ৰথমে মই এয়া 1 চামুচ জিৰা লৈ লৈছোঁ, 1 চামুচ চফ, আধা চামুচ কালজিৰা, আধা চামুচ জনি, 2 চামুচ গোটা ধনিয়া, আধা চামুচ মেথি আৰু 2 চামুচ সৰিয়হ লৈ লৈছোঁ। এতিয়া মই গোটেইখিনি মছলা ধুই শুকুৱাই ল'লোঁ। এতিয়া মই এই মছলাখিনি ড্ৰাই ৰোষ্ট কৰি ল'ম। গেছৰ ফ্লেমটো মই ল' কৰি দিম। মছলাখিনি এয়া মই 1 মিনিটৰ কাৰণে ভাজি ল'লোঁ। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আৰু ঠাণ্ডা হ'লে এইখিনি খুন্দি ল'ম। আৰু মই এতিয়া মিঠাতেল দি লৈছোঁ। তেলখিনি ধোঁৱা ওলোৱালৈকে মই গৰম কৰিম। এয়া তেলখিনিৰ পৰা ধোঁৱা ওলাইছে। এতিয়া মই ইয়াত 2 খিলা তেজপাত দি লৈছোঁ। ইয়াতে মই 2 ফুটা নহৰু বাকলিটো গুচাই থেতিলাই দিছোঁ। নহৰুটো ধুই নিদিব, নহৰুটো ধুই দিলে আচাৰটো বেয়া হৈ যাব। এতিয়া মই 2 ঘণ্টাৰ পিছত বগৰীখিনি ৰ'দৰ পৰা আনি লৈছোঁ। ইয়াতে একেধৰণে কাটি শুকুৱাই লোৱা জলকীয়াখিনি মই দি দিছোঁ। এতিয়া মই ইয়াতে গুড়ি কৰি লোৱা মছলাখিনি দি দিছোঁ। আৰু এতিয়া ইয়াত দিব লাগিব 1 চামুচ নিমখ। ইয়াত মই কুলা নিমখ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো ধৰণৰ নিমখ দিব পাৰে। 1 চামুচ ৰঙা জলকীয়া গুড়ি, 1 চামুচ হালধি গুড়ি আৰু এই আটাইখিনি মছলা মই এতিয়া মিক্স কৰি ল'ম। এতিয়া মই ইয়াতে তেলখিনি দি লৈছোঁ। তেলখিনি মই ঠাণ্ডা হোৱাৰ পিছতে ব্যৱহাৰ কৰিছোঁ। এতিয়া মই গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত মই ভিনেগাৰ ইউজ কৰা নাই। ভিনেগাৰ নিদিয়াকৈও ৰ'দত যদি মাজে মাজে আচাৰখিনি দি থাকে, আচাৰ কেতিয়াও বেয়া নহয়। এয়া আমাৰ বগৰীৰ জ্বলা আচাৰ ৰেডি হৈ গ'ল। এতিয়া দেখিছেনে আচাৰটো দেখিবলৈ ইমান ধুনীয়া হৈছে। এই আচাৰটো খাবলৈও খুব ভাল হয়। আচাৰখিনি মই এতিয়া এটা চিচাৰ বটলত ভৰাই লৈছোঁ। ৰেচিপিটো চাই কেনে পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই যদি ভাল লাগিল, লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। বাই বাই।